কবিতা হল আজি প্ৰেমৰ দিন জানানে পানৈ লেখক প্ৰাঞ্জল প্ৰতিম কাৰে আজি প্ৰেমৰ দিন নেহৰু পাৰ্ক গান্ধী পাৰ্ক দীঘলী পুখুৰীৰ পাৰত কোনাখুটিৰ পাৰত লুইটৰ বালিচৰত অথবা কলেজৰ কেণ্টিনত আজি প্ৰেমৰ গোলাপ ফুল ফুলিছে কোনোৱে কাফেত বহি অথবা লেপটপ মোবাইল লৈ ফেচবুক টুইটাৰত অথবা হোৱাটছএপত প্ৰেমৰ দিৱসত শব্দ কবিতা অথবা চুমা আঁকিছে কোনেও প্ৰিয়সীৰ সন্ধানত চলাত কৰিছে পৃথিৱী কোনেও নিৰ্জনতাত ডুবি কোনেও নীলৰ চৌবঠেৰে আলিংগন কৰিছে বুকুৰ উম লৈছে প্ৰিয়জনৰ কোনোৱে বিষাদ বেদনাত মদিৰা পান কৰিছে কোনোৱে ভালপোৱাৰ নামত হাজাৰ হাজাৰ খৰচ কৰি পালন কৰিছে ভেলেণ্টাইন ডে হেপী ভেলেণ্টাইন ডে আমি পাহৰি পেলালো পানৈ জংকি সতী সাবিত্ৰী সতী জয়মতীৰ কথা আমি নাজানো সঁচা প্ৰেমৰ উৎস আমি মাথো পাশ্চাত্যৰ সংস্কৃতিৰ মহত পৰি নিজকেই আধুনিকতাৰ পৰিচয় দিছোঁ ইপাহী গোলাপত ভাল পোৱাৰ নামত কোনোৱে মাতাল হৈ উতহৰ্গা কৰিছে জীৱন কিন্তু নিজকেই নিজে সুধি চোৱা নাই ইপাহ গোলাপেই নিৰূপণ কৰিবনে জীৱনৰ ভৱিষ্যত আৰু সঁচা প্ৰেমৰ প্ৰমাণ তোমালোকে মাথো ক'ব জানি প্ৰেম মানে প্ৰতাৰণা।